আছো, আমি এক্সিট পলৰ ওপৰতো পৰ্যবেক্ষণ কৰি আছো, আৰু সামগ্ৰিকভাৱে নিৰ্বাচনত কি কি বিষয়ক লৈ দলসমূহ ৰাইজৰ কাষলৈ গৈছিল আৰু ৰাইজে কি ভাবি এই দলসমূহক ভোট দিছে, এই বিষয়টো কিন্তু যথেষ্ট জৰুৰী পৰ্যালোচনা কৰিবলগীয়া এটা বিষয়। মই মাইনী মহন্ত আপোনাৰ কাষলৈ আহিব খুজিছোঁ যে এই যিটো কথা সুৰঞ্জনে অকণমান আগত কৈছিল যে তেওঁলোকে এটা সাংঘাতিক ধৰণে ৰাইজৰ কাষলৈ গৈ তেওঁলোকে পৃষ্ঠা প্ৰমুখৰ জৰিয়তে আৰু সেই কথাত সমৰ্থন জিয়াউৰ ৰহমানেও দিছে, হয় এই মেকানিজিমটো অলপ বদলি হৈছে, কিন্তু এই যিবিলাক ইছ্যু আটাইতকৈ অসমৰ কাৰণে গুৰুত্বপূৰ্ণ ইছ্যু আৰু যিটো ইছ্যু অসমৰ কাৰণে সাংঘাতিক হ'ব পাৰে আইনগতভাৱে কি হ'ব পাৰে সেইটো পিছৰ কথা, কিন্তু যিধৰণে ৰাইজৰ কাষলৈ বা সংবাদ মাধ্যমৰ সন্মুখত বিশেষকৈ আমাক সংবাদ মেল ইত্যাদি আয়োজনৰ জৰিয়তে বিশাল সভাৰ আয়োজনৰ জৰিয়তে কিছুমান কথা কোৱা হ'ল, প্ৰদ্যুম্ন গোস্বামীৰ মুকলি অভিযোগ সকলোকে এই কথা কৈছে, একে কথা ময়ূৰবৰাও কৈছে যে ৰাইজৰ কাষলৈ একেবাৰে জকাই চুক বা সাধাৰণ আমাৰ ভিতৰুৱা গ্ৰাম্যাঞ্চললৈ যিসকল নিৰ্ণায়ক হয় ভোটৰ ক্ষেত্ৰত ইলেকশ্যনৰ ক্ষেত্ৰত সেইসকলৰ কাষ নাচাপিল, এই বিষয়টো কিয় হ'ল বুলি আপুনি ভাবে? হয় ৰাজদীপ, প্ৰথম কথা সুৰঞ্জনে যিটো কথা কৈছে হয় এটা খুব সুশৃংখলিত দল এইটো স্বীকাৰ কৰিবই লাগিব, পৃষ্ঠাপ্ৰমুখ যিটো ভোটাৰ লিষ্টৰ এক এটা এটা পৃষ্ঠাৰ কাৰণে এজন এজন মানুহ সেইটো ধেমালি কথা নহয়, এইখিনি নিশ্চয় স্বীকাৰ কৰিবলগীয়া। আৰু যিখিনি ভাল কথা আমি সদায় স্বীকাৰ কৰোঁ যে ভাৰতীয় জনতা পাৰ্টি যেতিয়া ক্ষমতালৈ আহি এ পি এছ চিৰ যে চুৰবিলাক ধৰিছিল তেতিয়া আমি নিশ্চয় মুক্তকণ্ঠে প্ৰশংসা কৰিছিলোঁ, কিন্তু এতিয়া কথা হৈছে কেবৰ কথাটো যে হৈছে যে বাৰে বাৰে যে কৈ আছে কেব আনিমেই, এইটো আমি অত্যন্ত দুৰ্ভাগ্যজনক কথা যিটো প্ৰজন্মই কৈছে যে আমি ভোটাৰৰ বা যিখিনি গ্ৰামাঞ্চলৰ ব্যক্তি বা চাহ বাগিচাৰ লোকসকলৰ মাজলৈ আমি এই কথাটো লৈ যাব নোৱাৰিলোঁ, নোৱাৰাটো দুৰ্ভাগ্যজনক, আৰু দল সংগঠন তাৰ বাবে যিটো জগৰীয়া কৰিছে মই তেওঁক ছাপৰ্ট কৰিছোঁ। আৰু কেবখনৰ ক্ষেত্ৰতে যিটো কয় যে এইটো অসমৰ কথা নহয় দেশৰ কথা, মই ধৰি ললোঁ যে অসমৰ ভাষা সংস্কৃতিলৈ যি মানে ভাবুকি আনিছে সেইটোতো হয়েই, কিন্তু দেশৰ ক্ষেত্ৰত কিয় নহয়? আজি ভাৰতবৰ্ষ এখন ধৰ্মনিৰপেক্ষ ৰাষ্ট্ৰ হিচাপে বিশ্ব সম্প্ৰদায়ৰ ওচৰত যিটো ভাৱমূৰ্তি, সেই ভাৱমূৰ্তি বিনষ্ট হ'ব, আজি আন্তৰ্জাতীয় যি ৰেফিউজি ল আছে এই ল ব্ৰেক কৰিব, গতিকে দেশৰ ভাৱমূৰ্তিৰ বিষয়টো ইয়াৰ লগত জড়িত হৈ আছে। কিন্তু তথাপিও বাৰে বাৰে যে কৈ আছে যে কেব আনিমেই, আৰু সেইটো যিটো যে হয় তেওঁলোকে যিটো যিটো দল সংগঠনে বা বিৰোধী দলে কঢ়িয়াই নিব নোৱাৰিলে ভোটাৰ ওচৰলৈ, তাৰ বিপৰীতে যে ভাৰতীয় জনতা পাৰ্টিয়ে যিখিনি কৰিলে সেইখিনি এতিয়া ইতিমধ্যে উল্লেখ কৰিছে যে শৌচাগাৰ তৈয়াৰ কৰি দিয়া, ইমিডিয়েটলি ট্ৰান্সফাৰ যিটো 2000 টকা জমা কৰা, এই ধৰণৰ কথাবিলাকে নিশ্চয় মানুহক আকৰ্ষিত কৰিব। কিন্তু যিটো এজনে ক'লে যে অমৰ্ত্য সেনে যিটো কৈছে অৰ্থনীতিৰ কাৰণে, নিশ্চয় সেইটো ভাল কথা নহ'ব। আপুনি চাওক যে এজন মানুহ পৃথিৱীলৈ অকল মানে পেটটো লৈ নাহে, দুখন হাত লৈ আহে, মানে হিউমেন ৰিচোৰ্চ হয়, গতিকে সেই মানুহক যদি আপুনি খাবলৈ দিছে যে ন্যূনতম খোৱা বস্তু দিছোঁ, চাউল ফ্ৰী কৰি দিছোঁ, 2000 টকা জমা কৰি দিছোঁ, টয়লেট বনাই দিছোঁ, তোমালোকে ভাত খোৱা, টয়লেট কৰা আৰু 5 বছৰৰ মূৰত এটা ভোট দিয়া, সেইটো সেইটো হ'ব নোৱাৰে নহয়, সেইটো কেনেকৈ, সেইটো মানৱ সম্পদৰ দেশ এখনৰ মানৱ সম্পদ উন্নয়নৰ সেইটো এটা পদ্ধতি হ'ব নোৱাৰে। গতিকে সেই ধৰণৰ কৰা হ'ল। আৰু এটা কৰা হ'ল যে এটা ইলিউশ্যন সৃষ্টি কৰি দিলে, যিটো কাৰণে আজি এনেকুৱা হৈ গ'ল যে আজি এজন অতি দুখীয়া মানুহ, ধৰক ক্ষুদ্ৰ পাণ দোকানী হওক কোনোবা হওক, তেওঁ 2014 চনত যদি তেওঁৰ যিটো অৱস্থা আছিল এতিয়া তাতকৈ যদি বেয়া অৱস্থাও হৈছে, তেওঁ কি খাব পাইছোঁ, কি পিন্ধিব পাইছোঁ, ল'ৰাই চাকৰি পাইছে নে নাই, 2 কোটিৰ চাকৰিৰ ভিতৰত মোৰ ল'ৰাটো পালে নে নাপালে 15 লাখ, তো সেই গোটেইখিনি কথাতকৈ কিন্তু তেওঁ উত্তেজিত হৈ উঠিছে যে আমাৰ দেশ ছুপাৰ পাৱাৰ হৈছে, চাইনাই আমাক ভয় কৰিছে, পাকিস্তানে আমাক ভয় কৰিছে, ট্ৰাম্পে আমাৰ প্ৰধানমন্ত্ৰীক দেখি থিয় হৈ দিছে, গতিকে এই ধৰণৰ এটা মানে ইলিউশ্যন সৃষ্টি কৰিলে সেই দেশপ্ৰেমৰ কাৰণে, কিন্তু বহুতখিনিয়েই আচলতে সেই অৱস্থাটো সৃষ্টি কৰাটোৱে আচলতে নিৰ্বাচনৰ ক্ষেত্ৰত সেই দলৰ কাৰণে সফলতা বুলিয়ে নিশ্চয় আমি কংগ্ৰেছৰ এটা মানে ডাঙৰ বিফলতা যে কংগ্ৰেছে এই ইলেকশ্যনটোত সুবিধা ল'ব নোৱাৰিলে, আৰু নোৱাৰাৰো এটা কাৰণ মই বহুত টিভি চেনেলতো আগতে কওঁ যে কিয় নোৱাৰিলে বা নোৱাৰিলে নে তেওঁ আচলতে সুবিধা, তেওঁলোকে আচলতে সুবিধাটো নললে, ইয়াত এটা মই আপোনাক কথা কওঁ যে এইটো এইবাৰ যিটো প্ৰেক্ষাপটত ইলেকশ্যনটো চলি আছে এইবাৰ কংগ্ৰেছ অহাৰ চান্সটো কম, যিকোনো কাৰণতে নহওক তেওঁলোকে যি সুবিধাই নলওক, কংগ্ৰেছ অহাৰ চান্সটো হ'লহেঁতেন যিটো মহাগঠবন্ধন হৈছিলে সেই গঠবন্ধনটোত যদি সকলোখিনি লগ লাগিলেহেঁতেন কংগ্ৰেছ অহাৰ চান্সটো আছিল, তেওঁলোকে যদি ফুল ফৰ্চত 6 মাহৰ আগৰ পৰা কাম কৰিলেহেঁতেন তেতিয়া ৰাহুল গান্ধীক প্ৰধানমন্ত্ৰী প্ৰাৰ্থী হিচাপে কোনো প্ৰক্ষেপ নকৰা মানি নলয়, গতিকে কংগ্ৰেছে মোৰ এনালাইচিছত আজি এনেকুৱা লাগে, জয়নাথ শৰ্মাদেৱে সেইটো ক'ব যে মোৰ এনালাইচিছত মোৰ এনেকুৱা লাগে যে ৰাহুল গান্ধীক প্ৰধানমন্ত্ৰী নোহোৱাৰ ৰিস্কটো কংগ্ৰেছে নলৈ এই 5 বছৰটো
বিজেপিক এৰি দিছে। নেক্সট পাঁচ বছৰ দহ বছৰ এটা পাৰ্টিয়ে চলোৱাৰ পিছত আজি দুহেজাৰ আপোনাৰ চৌবিছত হ'ব, দুহেজাৰ চৌবিছৰ ইলেকশ্যনটোত কংগ্ৰেছে অহাৰ চান্সখিনি বহুতখিনিয়ে বাঢ়ি যাব। তেতিয়া তেওঁলোকে এককভাৱে মানে আপোনাৰ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰি তেওঁলোকে হয়তো তেতিয়া ৰাহুল গান্ধীক প্ৰক্ষেপ কৰিব। যদি সেইটো হয় আপুনি চাওকচোন, প্ৰিয়ংকা গান্ধী অহাৰ পিছত এটা চিনেৰিঅ'টো চেঞ্জ হৈ গৈছিল, কিন্তু প্ৰিয়ংকা গান্ধীক তেওঁলোকে আৰু চাৰি মাহৰ আগত উলিয়াই আনিব লাগিছিল। নিৰ্বাচনৰ খুব কম সময়ৰ ভিতৰত, খুব কম আগে আগে প্ৰিয়ংকা গান্ধী ওলাই অহাৰ লগে লগে বিজেপিৰ যিটো ষ্ট্ৰাকচাৰেল পলিটিক্সটো কিন্তু বহুতখিনি সময়ত সলনি হৈ বাধ্য হৈ পৰিছিল, কিন্তু তেওঁলোকে নকৰিলে। নকৰিলে কাৰণটোৱে হৈছে কি, ৰাহুল গান্ধীক প্ৰধানমন্ত্ৰী হোৱাৰ যিটো নোহোৱাৰ যিটো ৰিস্ক, মোৰ হিচাপত তেওঁলোকে সেই ৰিস্কটো ল'ব নিবিচাৰে। এই দুহেজাৰ ঊনৈছৰ ইলেকশ্যনটো বিজেপিৰ হাততে ঠেলি দি দুহেজাৰ চৌবিছৰ কাৰণে কংগ্ৰেছে যদি ৰাহুল গান্ধীক প্ৰক্ষেপ কৰি পেলাই প্লেনিং কৰিছে, সেই কথাটো কিন্তু ক'ব পাৰে। মই নগাঁৱলৈ যাব বিচাৰিছোঁ, অলকমণি ভট্টাচাৰ্য ডাঙৰীয়া যথেষ্ট সময় অপেক্ষাত আছে। মই সামগ্ৰিকভাৱে আপুনি আলোচনাখিনি শুনিছে বোধহয়, এই আলোচনাৰ ভিত্তিতে মই আপোনাক প্ৰশ্ন কৰিব খুজিছোঁ যে কেতবোৰ বিষয় আটাইতকৈ স্পৰ্শকাতৰ বিষয় যিটো সমগ্ৰ অসম কঁপি উঠিছিল বুলি ক'লেও অত্যুক্তি কৰা নহ'ব, সেই বিষয়টোৰ ক্ষেত্ৰত যদিহে আমি এক্সিট পলৰ কথাখিনি কওঁ বা আভাস এটা যিটো আমি পাইছোঁ সেই কথাখিনি সন্দৰ্ভত যদি আলোচনা কৰোঁ, এই ইস্যুবোৰে কিন্তু এই নিৰ্বাচনত সাংঘাতিক ধৰণৰ প্ৰভাৱ বিস্তাৰ কৰিব নোৱাৰিলে যেন অনুমান হৈছে। আপুনি একমত নে সেই বিষয়টো সন্দৰ্ভত যিটো আলোচনা হৈ আছে ইয়াত? আপুনি শুনিছে? তেখেতে আমাৰ প্ৰশ্ন বোধহয় শুনা নাই। মই আহিব খুজিছোঁ, মাসুদ জামান ডাঙৰীয়াও আছে, একেটা প্ৰশ্ন আপোনালৈ এৰিছোঁ, আপুনি বেছি দীঘলীয়া নকৰি এই প্ৰশ্নটোৰ উত্তৰ আপোনাৰ পৰা বিচাৰিছোঁ মাসুদ জামান ডাঙৰীয়া। হয়, ডেফিনেটলি ৰাজদীপ চাওক, কেবৰ বিৰুদ্ধে যিটো আন্দোলন উঠিছিলে, যিটো আন্দোলন হোৱা বুলি কৈছিলোঁ, সেই আন্দোলন কিন্তু আমাৰ গোটেই টক শ্ব' দীঘলী পুখুৰীৰ পাৰত আৰু মিডিয়াতে থাকি গ'ল, ফেচবুকতে থাকি গ'ল। সেই আন্দোলনক আমি গাঁৱলৈকে ল'ব নোৱাৰিলোঁ। আৰু এইবাৰৰ ইলেকশ্যনত এটা বস্তু ক্লিয়াৰ হৈ গ'ল যে মেইন ষ্ট্ৰীম যিটো অসমীয়া ছ'চাইটি, আমি কথাবোৰ চিধা চিধি কোৱাই ভাল, মেইন ষ্ট্ৰীম অসমীয়া হিন্দু ছ'চাইটিয়ে কিন্তু অসমীয়া জাতীয়তাবাদ বুলি যিটো কওঁ, সেই জাতীয়তাবাদক সম্পূৰ্ণৰূপে বিদায় দি পিনে এইবাৰৰ ইলেকশ্যনত তেওঁলোকে বিজেপিৰ হিন্দুত্ববাদেই কওক অথবা ৰাষ্ট্ৰবাদেই কওক, সেই ৰাষ্ট্ৰবাদৰ পিনে বিজেপিক তেওঁলোকে পজিটিভ ভোট দিছে। কাৰণ কি, বিজেপিৰ বেলেগ কোনো ইছ্যুৱে নাছিলে এইবাৰ ইলেকশ্যনত। যিচব ইছ্যুৰ কথা হয়তো বা বিজেপিয়ে কৈছে, কিবা লেট্ৰিন বনাই দিয়া, কিবা দুহেজাৰ টকা দিয়া, বিনা পইচাৰে চাউল দিয়া, এইচব ইছ্যু, কিন্তু এইচব কাম কংগ্ৰেছেও কৰিছিলে, বিভিন্ন ধৰণে কৰিছিলে। তাৰপিছতো কংগ্ৰেছৰ বিৰুদ্ধে বিপক্ষে মানুহে বিজেপিক ভোট দিলে। গতিকে এইবাৰ বিজেপিৰ মেইন ইছ্যুটোৱে আছিল যে কেবক আমি আনিমেই। গতিকে সেই সব জানি শুনিও জানি বুজিও মেইন ষ্ট্ৰীম অসমীয়া মূল সুঁতিৰ অসমীয়া হিন্দু ছ'চাইটিয়ে কিন্তু বিজেপিৰ পক্ষে, অসমীয়া জাতীয়তাবাদৰ বিপক্ষে ভোট দিলে। গতিকে ইয়াৰ পিছৰ পৰা আমি যিচব কওঁ যে অসমীয়া জাতীয় সংগঠন ইত্যাদি ইত্যাদি, এইচব উপাধিসমূহ, এইচব টাইটেলসমূহ সেইচব সংগঠনৰ পৰা উঠাই লোৱাই ভাল হ'ব। আৰু তথাকথিত যিটো ছাত্ৰ সংঘ সংগঠন আছে, তেওঁলোকৰ যিজন এজন বয়োবৃদ্ধ লিডাৰ আছে, তেখেতে মিডিয়াৰ সন্মুখত কথা কোৱা, নাইবা তেওঁলোকে গৈ গৈ কিনে দোকানে দোকানে চান্দা উঠোৱা, আপোনাৰ কাৰখানে কাৰখানে অফিচে অফিচে গৈ কিনে চান্দা উঠোৱা, তাৰ বাহিৰে তেওঁলোকৰ কৰিবলগীয়া একো কাম নাইয়ে বুলি ভাবিছো মই। নহয়, এইখিনি এটা খুব, আপুনি যিটো প্ৰসংগ কৈছে ইয়াত আচলতে বাকী লোকসকলৰ কাৰ কেনে সহমত আছে মই নাজানো। মই দুটা কথা কওঁ। হয়, আমি আপোনালোক যিহেতু জ্যেষ্ঠ, এনেকৈ সামাজিক মাধ্যমত আহি পিনি ফ্ৰেগমেণ্টেশ্যন নকৰিব দেই, অসমখন অসমীয়া, আমি মানুহ নামানো, আমি কোনো কথা নাই, ভাল পাওঁ না পাওঁ, কিন্তু একচুৱেলি কথাটো তেনেকুৱা হৈছে, ধুবুৰীত যে আছে যিজন বেছ এম এল এ হৈছে এইবাৰ এছেম্ব্লিত, তেখেতৰ যিটো সমষ্টি, সেই সমষ্টিত কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰ, বিজেপি এন ডি এ ষ্ট্ৰাকচাৰত মিত্ৰজোঁটৰ চৰকাৰ থকা স্বত্তেও এইউ ডি এফৰ বিধায়কৰ যিটো সমষ্টি, তাত পঞ্চাছ বছৰে নোহোৱা এখন দলং এলোকেশ্যন হৈছে আৰু সেইখনৰ কাম চলি আছে। আপুনি যিটো কথা কৈ আছে যে হিন্দু সমাজ কৈছে, সেইটো কিন্তু ভুল কথা, আপুনি সমাজৰ মাজলৈ নিচে ডাঙৰীয়া। সেই বিষয়ে মই বাদ দিছোঁ, অসমৰ প্ৰেক্ষাপটত উঠি অহা প্ৰজন্মৰ কাৰণে, অসমখনৰ কাৰণে মই বিশেষকৈ অসমীয়া হিচাপে মই খুব গৌৰৱ অনুভৱ কৰোঁ, কিয়নো যে মই যিটো দলত আজি এজন সাধাৰণ কাৰ্যকৰ্তা হিচাপে যিখিনি মৰম সন্মান আমাক দিছে, আপোনাৰ বিলিভ কৰিব, মোৰ ঘৰ শিৱসাগৰ ডিমৌত সাধাৰণ সৰস্বতী পূজা এটাৰো মই সাধাৰণ প্ৰেচিডেণ্ট ছেক্ৰেটেৰী বাদ দিয়ক মই সদস্যও নাছিলোঁ। মেন মেকিং প্ৰচেছ বুলি যিটো কয় ভাৰতীয় জনতা পাৰ্টীয়ে গোটেই ভাৰতবৰ্ষত আমাৰ দৰে উঠি অহা বা আমাতকৈ জ্যেষ্ঠ কনিষ্ঠসকলক সেই সুবিধাখন দিছে,
আৰু সেই দিয়াৰ যিটো মোৰ অন্তৰাত্মাৰ যিটো মোৰ আগ্ৰহ, মোৰ নিচিনাকৈ প্ৰতিজন কাৰ্যকৰ্তাই দেশখনৰ স্বাৰ্থত, ৰাজ্যখনৰ স্বাৰ্থত, জিলাখনৰ স্বাৰ্থত, চুবুৰীটোৰ স্বাৰ্থত নিজৰ যিখিনি সামৰ্থ্য আছে নহয় সেয়া উজাৰি কাম কৰিছে, সমাজৰ কাৰণে কৰিছে। আৰু মই ইয়াৰ পৰা অনুৰোধ জনাম আপোনালোক সকলোকেইজন জ্যেষ্ঠ প্ৰত্যেকে যাতে এই ধৰণৰ ষ্ট্ৰাকচাৰ, মই এইটো ৰাজনীতিকৰণ বা ৰাজনীতিৰ উদ্ধতকৈ মই কওঁ, প্ৰত্যেকটো ৰাজনৈতিক দল বা সামাজিক সংগঠন বা আমাৰ যিসকল অৰাজনৈতিক সংগঠন আছে, মোৰ হাতত সময় কম, এই ব্যৱস্থা মই ভাবোঁ তেখেতে বুজি পাইছে, তেখেতে বুজি পাইছে কিছুমান প্ৰসংগ আমি এনেধৰণৰ। আৰু এটা কথা খুব তেখেতে ক'লে আৰু এয়া কথা, এই যে দলং কেইখন হ'ল, ৰাস্তাবিলাক হৈছে, গাঁৱৰ ৰাস্তাবিলাক আপোনালোকে চাওক, মই চেপন চাফ্ৰাই যিটো ৰাস্তা মোৰ ঘৰ সেইফালে কাৰণে মই জানো, এইটো বিষয়লৈ আহিম, মই অদীপ কুমাৰ ফুকন ডাঙৰীয়া আপোনাৰ কাষলৈ আহিব খুজিছোঁ। এই বিষয়সমূহ আমি আলোচনা কৰোঁ খুব স্পৰ্শকাতৰ, কিন্তু কিছুমান বিষয়ক লৈ আমাৰ যেনেধৰণৰ আলোচনা হৈছে ঠিক আছে, তেখেতে কৈছে যে এই কথাবোৰ ক'বলৈ শুনিবলৈ বেয়া বুলি তেখেতে আৰম্ভ কৰিয়ে সেই কথাষাৰ কৈছে, ঠিক আছে, তেখেতৰ সেইটো নিজা অভিমত, এইটো আমাৰ বা আপোনাৰ এইটো হয়তো মত নহয়। এতিয়া কথা হৈছে এনেধৰণৰ কথাসমূহে এখেতে আজি যিটো কথা কৈছে কোনোবাখিনিত হয়তো ক্ৰিয়া কৰিবও পাৰে নকৰিবও পাৰে। মই সামগ্ৰিকভাৱে এই যিটো আমি আভাস পাইছোঁ এইটোৰ ওপৰতে যিহেতু মই আমি আলোচনা কৰি আছোঁ, আৰু একে সময়তে আমি এই বিষয়টো চাব লাগিব যে ইস্যুসমূহ ৰাইজৰ কাষলৈ যোৱা নাই, এইটো কথা নিৰ্ঘাত সত্য। আপুনি আৰু ইয়াত কিবা সংযোজন কৰিব খোজে? নাই, এই ইস্যুটো কথাটোৱে আমি আলোচনা কৰিছোঁ, তাৰ ৰিফ্লেক্ট ইলেকশ্যনত হ'ব, কিন্তু ডাঙৰ কথা হ'ল কি যে এইবাৰ নিৰ্বাচনে যি এটা পন্থা সৃষ্টি কৰিলে বিশেষকৈ শাসক গোষ্ঠীক যিটো লাইনত তেওঁলোকে সহায় কৰিলে, সেইটো সেইটোৱে যেনেকৈ গতি দিয়ে ভাৰতবৰ্ষৰ কাৰণে ভয়ংকৰ অৱস্থা হ'ব। অসমৰ ক্ষেত্ৰত যদি চায় যে অসমৰ ক্ষেত্ৰত নিৰ্বাচনৰ ঠিক ছমাহ আগৰ পৰা গোটেই কথাখিনি যদি যায়, ষ্টেট গভৰ্ণমেণ্টখনৰ বিভিন্ন ৰাজহুৱা ধনৰ দ্বাৰা 1,35,00,000 মানুহক টাৰ্গেট কৰি তেওঁলোকে হিতাধিকাৰী সৃষ্টি কৰিলে। এই যে 1,35,00,000, মই গোটেই হিচাপ উলিয়াইছোঁ তেওঁলোকক ক'ত ক'ত কেনেকৈ পইচা দি কি কৰিলে, এই 1,35,00,000 মানুহ সন্মুখত আহিবলৈ যদি হিতাধিকাৰী হিচাপে তেওঁলোকে যিটো কাম কৰিলে, সেইটো ৰাজহুৱা পইচা, পইচাটো পইচা ইতিমধ্যে আলোচনা হৈছে, এই পইচা দি পেলাই যিটো ব্যৱস্থা কৰিলে এই ব্যৱস্থাৰ ফলত তেওঁলোকে বৰ ছাকচেছ হ'ল, আৰু এই ছাকচেছটো ভাৰতবৰ্ষৰ ক্ষেত্ৰতো দেখিম বিভিন্ন ৰাজ্যবিলাকত বা ভাৰতবৰ্ষত এজি হ'ল, এই যিটো ছাকচেছ হ'ল, এই ছাকচেছৰ পিছতে যদি একেই প্ৰক্ৰিয়াটো যদি ৰাজনীতি লৈ যাব বিচাৰে, প্ৰত্যেকে বেনিফিট পাব লাগিব কৰ্মৰ দ্বাৰা। সেইটো নহয় যে মই কাৰোবাক পইচা দি মই কাৰোবাক 2,000 দিম, মই কাৰোবাক এটা মোবাইল দিম, মই কাৰোবাক এটা বেংকত আনি পেলাই 5,000 ভৰাই দিম, এই ব্যৱস্থাটো হ'ল এটা পণ্যলৈ ৰূপান্তৰিত কৰা ব্যৱস্থা, এই এটা ব্যৱসায়লৈ ৰূপান্তৰিত কৰা ব্যৱস্থা, এই ব্যৱস্থা কেতিয়াও সমৰ্থনযোগ্য নহয়। আমি কাম দিব লাগিব, পৰিৱেশ সৃষ্টি কৰিব লাগিব, কামৰ পৰিৱেশ সৃষ্টি কৰিব লাগিব, হিতাধিকাৰীকে পৰিৱেশ সৃষ্টি যদি কোনোবাই যদি কৰে, মই বিজেপি চিজেপি কোৱা নাই, হিতাধিকাৰীয়ে নিৰ্ণায়ক ভূমিকা ল'ব, কংগ্ৰেছে তেনে হিতাধিকাৰী সৃষ্টি কৰিব নোৱাৰিলে নেকি? জনাব আচল ইস্যুটোলৈ আহক, আপুনি ক'ব দিছিলে নহয়, দত্ত ডাঙৰীয়াক এটা কথা কৈছো, মই আপুনি কথা কওঁতে একদম শুনি আছো, মই এটা কথা কৈ লওঁ, যি বাঁহৰ তলত প্ৰস্ৰাৱ আৰু লেট্ৰিন কৰে তেওঁৰ কাৰণে মাহাত্য আছে, লেট্ৰিনটোৰ মাহাত্ম তেওঁ বুজি পাব। মই মহানগৰত থাকো, আপোনালোক মহানগৰত থাকে, প্ৰথম কথাটো কেবৰ কথাটো, আমাৰ এই কেবত জাতীয় সংগঠন কেতবোৰ জড়িত হৈ গৈছে, আৰু জাতীয় সংগঠনবোৰে এই বিষয়টো যথেষ্টভাৱে মানে ৰাইজৰ ওচৰলৈ নিবলৈ চেষ্টা চলাইছে, এইটো আমি তেওঁলোক বিফল হোৱা কথাটো বেলেগ, কিন্তু তেওঁলোকে চেষ্টা নকৰে নহয়। আৰু দ্বিতীয় কথাটো হৈছে, কিছুমান জাতীয় সংগঠনৰ দেখিছোঁ, এই জাতীয় সংগঠনবোৰৰ ইলেকশ্যনৰ সময়ত কিন্তু কেবৰ বিৰুদ্ধে ৰাজনৈতিকভাৱে তেওঁলোকে এটা যিটো ষ্টেণ্ড ল'ব লাগিছিলে, বহুতো জাতীয় সংগঠনে কিন্তু সেই ষ্টেণ্ডটো ল'ব কিবা কাৰণত তেওঁলোকৰ শুনিবলৈ বেয়া, এই কথাষাৰ আৰু ক'বলৈ শুনিবলৈ বেয়া বুলি কোৱাটোৱে আচলতে মোৰ ভুল হৈছে। তৎসত্তে মই কওঁ যে আমি সাধাৰণ ৰাইজে আমালৈ যিবোৰ আমি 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 আছোঁ কিয় আমালৈ আহে খবৰ, আমাৰ এই খবৰসমূহ তেওঁলোকে হুবহু প্ৰকাশ পোৱাটো বিচাৰে। এতিয়া জাতীয় সংগঠনৰ প্ৰসংগলৈ মই আপুনি যিটো ক'বলৈ গৈছে আপুনি পোনপটীয়াকৈ কোৱা নাই, বহু লোকে কিন্তু জাতীয় সংগঠনৰ কেব বিৰোধিতা কৰি তেওঁলোকে এটা সময়ত ক'ৰবাত যদি উলংগ অৰ্ধ উলংগ প্ৰতিবাদ, ক'ৰবাত উলংগ প্ৰতিবাদ, আৰু তাৰপিছত দেখিছে ভাৰতীয় জনতা পাৰ্টীতে যোগদান কৰিছে। এতিয়া কথাটো হৈছে কিছুমান সংগঠনে তেখেতসকলে এই ইস্যুটো
পোহৰলৈ অনা এই ইস্যুটো এটা জ্বলন্ত সমস্যা যে হ'ব অসমৰ মানুহৰ কাৰণে ভৱিষ্যতলৈ, এই কথাটোত কিন্তু তেখেতসকল সফল হৈছে, এইটো আপোনালোকে নুই কৰিব নোৱাৰে। কিন্তু ৰাজনৈতিকভাৱে এনেকুৱা কথা এটা হ'ল, যদি কিবা যোৱা পঞ্চায়ত নিৰ্বাচনতে এই কথা আহাৰ আমাৰ বিজেপি দলে শাসক দলে ৰজাঘৰীয়া দলে ব্যৱহাৰ কৰিছে, বিজেপি আমি শাসন হেৰি বিজেপি মানে পঞ্চায়তত অলপ বেছি সংখ্যক আমি মেম্বাৰ বা হেৰি বেছি পাইছোঁ, কাউঞ্চিলাৰ প্ৰেচিডেণ্ট বেছি পাইছোঁ, জিলা পৰিষদ বেছি পাইছোঁ, গতিকে ৰাইজে আমাক মেণ্ডেট দিছে এই কেবখন কেব বা এই নাগৰিকত্ব সংশোধনী বিধেয়ক আমি আনিমেই, বিদেশীক স্বদেশী কৰিমেই। এই এতিয়া যদি ইয়াতো এই কথাটো হয়, এই কথাটোৰ ওপৰতে অমৃত শ্বাহে ইয়াত যিটো দম্ভ মাৰি কৰি কৈ আই ইউজ দি ৱৰ্ড দম্ভ মাৰি আৰু আমাৰ অসমীয়া মানুহক যিটো ইনচাল্ট কৰি থৈ গ'ল, আমাক যিটো ইটিংকিং কৰি কৰি থৈ গ'ল, আমাক যিটো তাচ্ছিল্য কৰি কৰি গ'ল, এই কথা আহাৰ অসমৰ মানুহে যদি ৰাজনৈতিকভাৱে ভবা নাই আমি কংগ্ৰেছে কি কৰিম। কিন্তু কংগ্ৰেছে আমি ৰাইজক বাৰম্বাৰ কৈ আছোঁ যে এই কেব মানে আইনখনে যিখন মানে চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিল যিখন আহিব যদি কিবা কাৰণত আকৌ আনে, অসমৰ ভৱিষ্যত বিশ বছৰৰ পিছত ত্ৰিছ বছৰৰ পিছত ত্ৰিপুৰা সদৃশ হ'ব। এই কথা আমি বাৰম্বাৰ কৈ আছোঁ। কিন্তু তাতকৈ ডাঙৰ কথা এটা কৈছোঁ যে আমি ভাৰতীয় জনতা পাৰ্টীয়ে তেওঁলোকৰ কিমান সংগঠন আছে, কি আছে কি নাই, এইবিলাক কথা আমি ইয়াত আলোচনা কৰিবলৈ অহা নাই। তেওঁলোকে কৈছে ভাল পাইছোঁ আৰু মই ৰণকৌশল সম্পৰ্কত কংগ্ৰেছ দলৰ ৰণকৌশল সম্পৰ্কত মই ৰাজহুৱা কৰিবৰ কাৰণে মই দলৰ তৰফৰ পৰা আই এম নট অথৰাইজ। কিন্তু এটা কথা কৈছোঁ, এখেতে স্বীকাৰ কৰিলেও নকৰিলেও উঠি অহা প্ৰজন্মৰ কাৰণে হাউ টু লাই টু পাব্লিক যিটো প্ৰধানমন্ত্ৰীয়ে নিজে ভাগি দিব পাৰে, যিজন প্ৰধানমন্ত্ৰীয়ে পুনৰ তেওঁ কৈছে সন্ন্যাসী কিন্তু পিন্ধে সোণ খটোৱা চোলা, তেওঁ কৈছে সন্ন্যাসী, তেওঁ আকৌ ডেইলি তিনিটামানকৈ ড্ৰেছ চেঞ্জ কৰে, এই পৰম্পৰাটো যিটো মিছা কথা ক'বলৈ উঠি অহা প্ৰজন্মক প্ৰধানমন্ত্ৰী আসনৰ পৰা শিকালে এইটো কিন্তু ভয়াৱহ সমাজৰ কাৰণে। যিসকল ছ'চিয়েল এক্টৰ ছ'চাইটি সম্পৰ্কত যিসকলে চিন্তা কৰি আছে এই কথাই কিন্তু কনচিডাৰেশ্যনত বিবেচনা কৰিবলগীয়া। বিজেপিয়ে এটা কথা স্বাৰ্থ হৈছে, বিজেপিয়ে এটা কথা স্বাৰ্থ হৈছে, এই যে সংস্কৃতিটো মই গৈ আছো তেওঁ অন্তত মই কোৱা নাই। আপুনিও ব্যক্তিগত জীৱনত হ'ব পাৰে ধৰাপুটিকে, মই নহ'ব পাৰো, কিন্তু বিজেপিৰ প্ৰধানমন্ত্ৰী গৰাকীয়ে যি ধৰণে নাটক কৰিছে, ড্ৰামা কৰিছে, কোনোবা প্ৰধানমন্ত্ৰীয়ে ঠিক আছে, মই আপোনালোকক শুনাৰ বাহিৰে মোৰ এতিয়া গত্যন্তৰ নাইকিয়া অৱস্থা। আৰু বিজেপিয়ে কি কৰিলে শুনক, কংগ্ৰেছে কি কৰিলে মই এখেতক কওঁ, কংগ্ৰেছৰ দিনত এটা চাহালা প্ৰধানমন্ত্ৰী হ'ল, কিন্তু বিজেপিৰ দিনত ইঞ্জিনিয়াৰ এটা পকৰিয়ালা কৰিব দিছে। মাইনী মহন্ত ডাঙৰীয়ানী, মই আপোনাৰ কাষলৈ আহিব খুজিছোঁ, সামগ্ৰিকভাৱে আপুনি শেষত কি ক'ব খুজিব, কাৰণ পৰিৱেশ পৰিস্থিতি আলোচনা এই সকলো আঁত ধৰি আপুনি সংক্ষেপতে এই মুহূৰ্তত কি ক'ব খুজিব যে কি ধৰণে আচলতে ভোটাৰসকল আকৰ্ষিত হৈছে যদিহে এক্সিট পলৰ অগ্ৰগতিক ধৰি লওঁ? হয়, মই ক'লোৱেই আগতে যে যিটো ইলিউশ্যনৰ সৃষ্টি কৰা হৈছে মই সেই বিষয়ে ৰিপিট নকৰোঁ, কিন্তু এই ভাৰতীয় জনতা পাৰ্টীৰ মুখপাত্ৰগৰাকীৰ কথা এটাৰ উত্তৰহে দিব লগা আছে যে তেখেতে ক'লে কিবা আমি ইয়াতে ষ্টুডিঅ'ত বহি থকাবিলাকৰ ইটালিয়ান টাইলৰ মানে বাথৰুম আছে, গতিকে আমি গাঁৱৰ মানুহৰ কথা ক'বলৈ দিব নে আপুনি ক'ব, আপুনি এজনক দিয়ক যিকোনো, তেওঁ কথা কওঁতে মই একো কোৱা নাই। এতিয়া কথা হৈছে কি যে সেই বাঁহৰ তলত তেখেতে যিটো ক'লে যে বাঁহৰ তল বা ক'ৰবাত এনেকৈ শৌচালয় নথকা মানুহবিলাকৰ অৱস্থাটো আমি অনুভৱ নকৰোঁ, আমি অনুভৱ খুবেই কৰোঁ, আমি অনুভৱ কৰোঁ ৰাজনীতিক নহয় যদিও, আমি মাত্ৰ এইটোহে বিচাৰোঁ যে সেই মানুহখিনি এজনক যে এটা শৌচাগাৰ বনাই দিলে এজন মানুহক, তেওঁৰ পুতেকৰটোও যাতে আকৌ এখন চৰকাৰে বনাই দিবলগীয়া নহয়, অৰ্থাৎ আমি বিচাৰোঁ যে মানুহখিনিক এনে এটা অৱস্থালৈ নিয়ক যি নিজৰ শৌচাগাৰটো নিজে তৈয়াৰ কৰি ল'ব পাৰে। আৰু দ্বিতীয় কথা হৈছে দলং, তেখেত বুলিয়েই নহয় আজি দলং বনোৱা ৰাস্তা বনোৱা আদি কথাবোৰ কোৱাটো অত্যন্ত মোৰ মানে উপহাসৰ কথা যেন লাগে। চৰকাৰৰ কাম কি,
দলং রাস্তা নবনাই পেলায় আজি আজি এইটো নতুন কথা নহয়, আজি প্রায় খুব সম্ভব হিতেশ্বর শইকীয়াদেবর দিনের পর আমি এইটা শুনবলে আরম্ভ করছো। তার আগলকে কিন্তু এটা নহয় দলং আমি আমার করর দ্বারা রাজ সংগ্রহ হয়, তার দলং বনে রাস্তা বনে এটা সরকারে বনায়, তাত এটা কোনো দলে নবনায়। কিন্তু আজিকালি এনেকুৱা হয়ে গেছে যে আমি দলং বনাইছো, আমি অমুকত দলং বনাইছো, অমুকত রাস্তা বনাইছো, আরে সরকারখনের বাকি থাকিল কাম কি? ধন্যবাদ। মই আসলে এই বাইদেউর কথাখিনি আধৰি এটা কথা কওঁ যে আৰু বিজেপির আজি যেটা উত্থান হয়েছে এই উত্থানটো বিজেপির তৃণমূল পর্যায়ের যেটা সাংগঠনিক ভেটি সেই ভেটিটো অত্যন্ত শক্তিশালী, এটা আমি সকলে স্বীকার করব লাগিব। আর এই যে সাবসিডি পলিটিক্সর কথা আহিছে, সাবসিডি পলিটিক্সর মই মাত্র এটা উদাহরণ দিও, সেটা হচ্ছে জিম্বাবুয়ে। জিম্বাবুয়ে সময় অর্থনীতিটা এনেকুৱা অর্থনীতি আছিল, জিম্বাবুয়ে এটা আপনার রুপি কইন মানে এটা যেটা মুদ্রা, সেই মুদ্রাটো ডলারের লগত তেওঁলোকৰ রেশিও আছিল 1:4। কিন্তু বর্তমান সময় জিম্বাবুয়ে ডলারের লগত রেশিও হয়েছে 1:10। এটো কিয় হবলে পালে? এই যে অধঃপতন অর্থনৈতিক যে পরিকাঠামোটো জিম্বাবুয়েত ভাঙি শেষ করে দিয়া হয়েছিল একমাত্র হয়েছে রবার্ট মাগাবের আপনার সাবসিডি পলিটিক্স। তার মানে আজি কংগ্রেসে তিনটকিয়া চাউল দিছে, বিজেপি একটকিয়া চাউল দিছে, কোনো সবকে মানুষ হয়েছে যে মানুষ কোন যে তোমালে সাবসিডি কঠিয়াত দিয়া, চাউলত নহয়। সাবসিডিটো যদি দিবলগীয়া আছে কঠিয়াত দিব লাগে, সাবসিডিটো চাউলত নহয়। গতিকে তেতিয়াই মানুহৰ যেটো সাংগঠনিক মানে আপোনাৰ যেটো অর্থনৈতিক পৰিকাঠামো সমাজখনৰ গঠন কৰিব পৰা যাব, আৰু এই অর্থনৈতিক পৰিকাঠামোটো যেতিয়া আমি গঠন কৰিব পাৰিম তেতিয়াহে এই ভৱিষ্যতে ৰাষ্ট্ৰখন নিৰ্মাণ কৰিব বুলি আমি এটা আশা কৰিব পাৰোঁ। ৰাজদীপ, আচলতে কি হৈছে, আমি প্রতিটা কাম করে আমি উঠি আমি এটা বিশ্লেষণ করব লাগে যে মই এই মুহূর্তে যেটা কাম করলো এইটোৱে মূর কি উপকার করব আর সমাজখনের কি উপকার করব। আমি একে কথা নির্বাচনের ক্ষেত্রতো কব পাৰি যে এইবারের নির্বাচনের পর আমি কি শিকিলো, আমি কি ভুল করলো, অকল মই আপুনি নহয় সকলোৱে, সকলো দলে সরকারে প্রতিটা ইনস্টিটিউশনে। আমি তার আগতে একটা কথা মই কই লো যে অলরেডি বাইনী বাইদেউ বা প্রদ্যুম্ন গোস্বামীয়ে কৈছে যে আমি আসলতে কোনটো দিশেৰে গতি কৰি আছো, আমি এখন মার্কেট ইকনমির দিশেৰে গতি কৰি আছো, আমি এটা কেপিটেলিষ্ট ব্যৱস্থাৰ দিশে গতি কৰি আছো, যিটো ভাৰতৰ নিচিনা দৰিদ্র সীমাৰেখাৰ তলৰ মোটামুটি দৰিদ্র সীমাৰেখাৰ তলৰ নিচিনা এখন দেশ, তাৰ কাৰণে আচলতে উপযুক্ত নহয়। ই ভৱিষ্যতে 20-30 বছৰ পিছত আমাৰ দেশখনক অধঃপতনৰ দিশে নিব, সেইটো এটা বেলেগ কথা, সেইটো আমি আলোচনাৰ মাজত ৰখা উচিত, আমি মনত ৰখা উচিত। কিন্তু মূল কথাটো হ'ল আমি এই ইলেকশ্যনৰ পৰা কি শিকিলোঁ, এই ইলেকশ্যনে আমাক বিভাজন কৰিবলৈ শিকালে, এই ইলেকশ্যনে আমাক ইজনে আনজনক গালি পাৰিবলৈ শিকালে, এই ইলেকশ্যনে আমাক এই ইলিউজনৰ মাজত ৰাখিবলৈ শিকালে, এই ইলেকশ্যনত আমাক মানুহবোৰক ডাইৰেক্ট ধন দি ক্ৰয় কৰা 3500 কোটি টকা নিৰ্বাচন আয়োগে এইবাৰ অবৈধ ধন হেৰি কৰিছে, জব্দ কৰিছে এই ইলেকশ্যনত 3500 কোটি টকা, ধেমালি পয়সা নহয়। আমি ডিমনিটাইজেশ্যন হওঁতে আমি কৈছিলোঁ যে আমাৰতো মানে কলাধন নাইকিয়া হৈ যাব, এই পয়সাটো ক'ৰ পৰা আহিল? এইবোৰ কথা আছে। আমাৰ ভাৰতবৰ্ষৰ ভাৰতীয় জনতা পাৰ্টি পৃথিৱীৰ ভিতৰতে অন্যতম এটা শক্তিশালী ৰাজনৈতিক দল আজিৰ তাৰিখত, কিমান পয়সা আছে তেওঁলোকৰ মানে জমা থকা ধন, এইবোৰতো আছে। আমি কোনটো দিশেৰে গতি কৰি আছো? সেইকাৰণে মই কৈছো যে এইটো আমাৰ কাৰণে খুব মানে শিক্ষা ল'বলগীয়া। এটা কনক্লুজনটো হ'ল যে কংগ্ৰেছ দলে বিজেপি দলক কম্পিট কৰিব পৰা নাই, কংগ্ৰেছেই যদি চৰকাৰ গঠন কৰে তথাপিও মই কম এই ইলেকশ্যনত কংগ্ৰেছ দলে বিজেপিক কম্পিট কৰা নাই, কৰিব পৰা নাই, কংগ্ৰেছে নিজক সংশোধন কৰিব লাগিব। আৰু দ্বিতীয় আৰু এটা সৰু কথা আপোনাক কৈ থওঁ, এই হিন্দু মুছলমানৰ কথা আহিছে, কোনোবাই কৈছে হিন্দুৱে ভোট দিছে, মুছলমানে ভোট দিছে, আমুক তামুক, এইবোৰ কথা পাহৰিবৰ হ'ল, এতিয়া ইলেকশ্যন গুচি গৈছে, এইবোৰ কথা নাই। আজি অযোধ্যাত মই আপোনাক কওঁ, আপোনালোকে নিউজটো আহিছে নাই মই নাজানো, অযোধ্যাত এই আখৰা য'ত আখৰা হয় মানে অযোধ্যাৰ যিখন মূল মন্দিৰ তাৰ ওচৰতে হিন্দু প্ৰিষ্টসকলে মুছলমানৰ কাৰণে ইফতাৰৰ আয়োজন কৰিছে আজি। এইটো এইটো এই সমন্বয়ৰ দেশ, আমি সকলোকে আজি বুলি নহয় এইটো হৈ থাকে, আৰু এই এই সমন্বয় চানেকি লৈ আমি আছো, আমি সেইকাৰণে ভাৰতীয়, সেইকাৰণে অনন্য। গতিকে এনেধৰণৰ নিৰ্বাচনে আমাৰ মাজত যদিও বা কেতিয়াবা সাময়িকভাৱে বিভাজন আনে, কিন্তু আমি এক হৈ থাকিব লাগিবই আৰু এক হৈ আগবাঢ়িব লাগিবই। সিদ্ধান্ত দেশৰ ক্ষেত্ৰতে হওক, নিজৰ ক্ষেত্ৰতে হওক, ৰাইজৰ ক্ষেত্ৰতে হওক, আমি নিজেই ল'ব লাগিব আৰু সঠিক সিদ্ধান্ত লোৱাটো প্ৰয়োজন। মই সকলোকে ধন্যবাদ জনাইছোঁ, প্ৰতিজন ব্যক্তিকে ধন্যবাদ জ্ঞাপন কৰিছোঁ এইখিনি সময় দিয়াৰ বাবে। এই আলোচনাৰ পৰা আপোনালোকে সামগ্ৰিকভাৱে এটা হ'লেও আভাস পাইছে, কিন্তু এক্সিট পল পুনৰ কৈছোঁ, নট এক্সেক্ট পল। গতিকে আপোনালোকে 23 তাৰিখলৈ অপেক্ষা কৰিব লাগিব, তৎসত্ত্বেও এই যিটো ট্ৰেণ্ড, এইটো যিটো ধাৰা আমি দেখিছোঁ, এই ধাৰাখিনিক আমি নুই কৰিব নোৱাৰোঁ, ইয়াৰ প্ৰতিফলন কিদৰে ঘটিব সেইটো কিন্তু চাবলগীয়া হ'ব। সকলোকে ধন্যবাদ জনাই আজিৰ পৰ্যবেক্ষণ ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।